শঙ্করদেৱ শিশু নিকেতন বেলতলাত সোমবারে এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত হাইস্কুল শিক্ষান্ত পরীক্ষাত সুখ্যাতিরে উত্তীর্ণ ছাত্রছাত্রীসকলক সম্বর্ধনা জ্ঞাপন করা হয়। লগতে হাতে লিখা আলোচনী প্রয়াস উন্মোচন করা হয়। ডেমোক্রেসি লাইভর এক রিপোর্ট। নমস্কার, আপনাদের কোকসন আপনাদের স্কুলত উলুয়া হাতে লিখা আলোচনীখনৰ বিষয়ে অল দুআখৰমান কথা। হয়, এই হাতে লিখা আলোচনীখনৰ যিটো নাম আছে প্রয়াস, এই প্রয়াস নামটোতে আমাৰ যিটো প্ৰচেষ্টা ছাত্ৰ-ছাত্ৰীসকলক লৈ আমি এটা নতুন অভিজ্ঞতা তেওঁলোকক দিব পাৰিছোঁ বুলি ভাবিছোঁ। ছাত্ৰ-ছাত্ৰীসকলে হাতে লিখা আলোচনী দেখা নাছিল, আমি আগতে লিখিছিলোঁ, আৰু ইয়াৰ লগত ছাত্ৰ-ছাত্ৰীসকলে ভালেখিনি উপকৃত হ'ব। নিউজ পেপাৰ বা আলোচনী কেনেকৈ এডিটিং কৰে, কেনেকৈ সম্পাদনা কৰে, ইয়াৰ এটা ভাল অভিজ্ঞতা তেওঁলোকে এই স্কুল অৱস্থাৰ পৰাই তেওঁলোকে লাভ কৰিব বুলি আশা কৰিছোঁ। আপুনি কওকচোন দুআষাৰমান কথা আলোচনীখনৰ কথা। হয়, এই আলোচনীখন আমাৰ লকডাউনতে আৰম্ভ হৈছে আৰু বহু কষ্ট কৰি আমাৰ ছাত্ৰ-ছাত্ৰীসকলে, আমাৰ আচাৰ্য বাইদেউসকলে এইখন কৰি উলিয়াইছে। আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকৰ বহু কষ্টৰ চেষ্টা এয়া। আমি ভৱিষ্যতেও আশা ৰাখিছোঁ এইদৰে আমি এনেদৰে আলোচনী প্ৰকাশ কৰিব পাৰিম। এই স্কুলখনত যে তিনি বছৰ ধৰি কাম কৰিছে তাৰ অভিজ্ঞতাৰ বিষয়ে অলপ জনাওকচোন। হয়, অভিজ্ঞতাবোৰ খুব সুন্দৰ। আমি হয়তো বেলেগ স্কুলত কৰিলে বা বিদ্যালয়ত কৰিলে আমি হয়তো চাকৰি কৰিম, কিন্তু এই শংকৰদেৱ বিদ্যা নিকেতনত আমি যি শিক্ষকতা কৰিছোঁ ইয়াৰ ৰস বেলেগ, আচলতে ইয়াৰ সোৱাদেই বেলেগ। আমি কেতিয়াও হয়তো চাকৰি কৰিলে আমি হয়তো দৰমহাটো পাম, আমি সচ্ছল জীৱনটো যাপন কৰিম, কিন্তু আমি জীৱন নাপাওঁ। গতিকে আমি খুব সুখী এই শংকৰদেৱ বিদ্যা নিকেতনক আচাৰ্য হিচাপে আমি ইয়াত কাম কৰি। ধন্যবাদ। আপোনাৰ অভিজ্ঞতাটোৰ বিষয়ে জনাওকচোন। মই এই স্কুলখনত আজি চাকৰি কৰিব 22 বছৰে হ'ল, কিন্তু মই বহুত সুখী, মানে ইমান সুখী যে আৰু মই খুব গৌৰৱ অনুভৱ কৰোঁ। শংকৰদেৱৰ আচাৰ্য হিচাপে মই খুব গৌৰৱ অনুভৱ কৰোঁ। ইয়াৰ ছাত্ৰ ছাত্ৰী, নিয়ম নীতি, বাকী মোৰ সহপাঠীসকল সকলো মানে বহুত ভাল, যাক মই ভাষাৰে ক'ব নোৱাৰোঁ। আপোনাৰ কওকচোন অভিজ্ঞতাৰ বিষয়ে। মই প্ৰথমতে আলোচনীখনৰ কথা কৈছোঁ। আলোচনীখন আমি লকডাউনৰ সময়ত আলোচনা মানে আৰম্ভ কৰিছিলোঁ আৰু এইটো আমাৰ প্ৰথম প্ৰয়াস। এইবাৰ আমি প্ৰথম প্ৰয়াস কৰিছোঁ, আমি ভাবিছোঁ ইয়াৰ পিছত হয়তো ভৱিষ্যতে ইয়াতকৈ আৰু আমি ভালকৈ মানে আলোচনীখন বনাব পাৰিম। আৰু বাকী অভিজ্ঞতা হিচাপত আমি এখন ঘৰ পাইছোঁ, আচলতে নিকেতনখন আমাৰ এখন ঘৰ, সকলোৱে আমি পৰিয়ালৰ নিচিনা আছোঁ। আৰু আমাৰ ছাত্ৰ ছাত্ৰীবিলাকক বাহিৰত দেখিলে সকলোৱে গম পায় যে তেওঁলোকৰ যিটো সংস্কাৰ, সেই সংস্কাৰে আমাক মানে জনাই দিয়ে যে এই ল'ৰা ছোৱালীবিলাক শংকৰদেৱৰ ল'ৰা ছোৱালী। সিহঁতৰ মানে মানে নিজৰ এটা আইডেণ্টিফিকেশ্যন আছে, মানে নমস্কাৰ কৰিব বা ব্যৱহাৰে সিহঁতক পৰিচয় দিয়ে, আৰু সেইটো শুনিলে আমাৰ বহুত যথেষ্ট ভাল লাগে আৰু। তোমাৰ স্কুলখনৰ বিষয়ে কোৱাচোন, ইয়াত পঢ়া শুনা কেনেকুৱা, কেনেকুৱা ধৰণৰ গাইড দিয়ে? মই এই স্কুলখনত পঢ়ি বহুত আনন্দিত হৈছোঁ। ইয়াত যি মই প্ৰয়াস হাতে লিখা আলোচনীখন যি লিপিকাৰ হিচাপে পাই বহুত আনন্দিত হৈছোঁ। বাইদেউ, আপুনি আজি যিহেতু নাৰী দিৱস, নাৰী দিৱস হিচাপে আপুনি গোটেই স্কুলখনৰ শিক্ষয়িত্ৰীৰ বিষয়ে কি ক'ব? ধন্যবাদ। প্ৰথমে মই আজি নাৰী দিৱস, বিশ্ব আন্তৰ্জাতিক নাৰী দিৱস, গতিকে এই নাৰী দিৱসত আমি সমগ্ৰ নাৰীলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। নাৰী হিচাপে আমি যথেষ্ট সুখী, নাৰী হিচাপে জন্ম লৈ আমি যথেষ্ট সুখী, কাৰণ নাৰী এটা শক্তিৰ আধাৰ। নাৰী কেতিয়াও দুৰ্বল নহয়, নাৰী সদায় পুৰুষত তলত কেতিয়াও নহয়, আৰু নাৰী হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ। আৰু নাৰী এগৰাকী মাতৃ, এগৰাকী পত্নী আৰু এগৰাকী ভগ্নী, সকলো ধৰণৰ নাৰীৰ তেওঁৰ পৰিচয় আছে। গতিকে এই পৰিচয় মই সকলো নাৰীকে ধাৰণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। গতিকে এই নাৰী দিৱসত মই সকলো নাৰীলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ। নমস্কাৰ। আমি আমাৰ নিকেতনৰ তৰফৰ পৰা প্ৰতি বছৰেই যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ আমাৰ নিকেতনলৈ বিশেষভাৱে গৌৰৱ কঢ়িয়াই আনিছে তেওঁলোকক আমি অভিনন্দন জনাওঁ। আৰু লগতে প্ৰতি বছৰে আমি আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিসকল ছাত্ৰ ছাত্ৰী আমাৰ নিকেতনৰ তৰফৰ পৰা অৱতীৰ্ণ হ'ব তেওঁলোকক আমি শুভেচ্ছা জনাওঁ। গতিকে যিহেতু আমাৰ যোৱা 2020 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক আমি কৰোণা মহামাৰীৰ কাৰণে অভিনন্দন সভাখন পাতিব পৰা নাছিলোঁ, সেয়েহে আজি আমি দুয়োটা অনুষ্ঠান একেলগে আমি অনুষ্ঠিত কৰিছোঁ। আৰু দুয়োটা অনুষ্ঠানত আমাৰ উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলো আছে আৰু পৰীক্ষা অৱতীৰ্ণ হ'বলগীয়া ছাত্ৰ ছাত্ৰীসকলো আছে। কিমানগৰাকী ছাত্ৰ ছাত্ৰী সম্বৰ্ধনা জনাইছে আজি? আজি আমি 25 গৰাকী ছাত্ৰ ছাত্ৰীক আমি অভিনন্দন জনাইছোঁ। তাৰে ভিতৰত আমাৰ ডিষ্টিংচন পোৱা, ষ্টাৰ পোৱা আৰু প্ৰথম বিভাগ পোৱা ছাত্ৰ ছাত্ৰীসকল আছে। আৰু আমাৰ নিকেতনৰ পৰাই
राज्य भरते गणित विषय दुगी छात्र एश शतांश नम्बर लाभ कर आम निकेतन गौरव कहनी प्रति बसरे आनी जो बसों आनी आम विशेष सम्बर्धना जाना स्कूल विषय अलग नमस्कार आमार ये विद्यालय विद्याभारती अखिल भारतीय शिक्षा संस्थान द्वारा संबद्ध और शिशु शिक्षा समिति द्वारा परिचालित आम विद्याभारती जीखिन आदर्श सै आदर्शखनी आम आम निकेतन प्रतिफलन कर चेस्ा करूँ और आम निकेतन मूल उद्देश्य से संस्कार आधारित शिक्षा प्रदान कर भारतीय दर्शन और भारतीय संस्कृति आधार आम विशेषभवे गुरुत्व प्रदान कर आम शिक्षा प्रदान करूँ आम निकेतन बर्तमान प्राय 800 छात्र छात्री आज अंकुर दशम श्रेणी लेकिन और भविष्य आम उच्चतर माध्यमिक खोलार कथ चिंता बहुत भलि उत्साहित कारण आम क्लास टेन मैं जैसे क्लास टेन इतना आसो यार मैं मेट्रिक परीक्षा पास करल और तक मैं गणित विषय राज्य भर सर्वोच्च नम्बर पाल सक्षम होबा मैं विशेष पुरस्कृत करस्कार मोक आगलो अन्य विषय तो जैसे राज्य भर सर्वोच्च नम्बर पा पार तक जथेष मानने उत्साह जान बोले मैं एबार पाई मोक दिसे मैं सेकेंड बार क्यों नपाम আৰু তেনেদৰে এইবাৰ যিসকলে পৰীক্ষা দিব তেওঁলোককো উৎসাহিত কৰিব এই বিষয়টোৱে আৰু আমাৰ আচলতে সম্বৰ্ধনা অনুষ্ঠানখন কৰোণাৰ বাবে অলপ দেৰি হ'ল হ'লেও ভাল লাগিছে সেইকাৰণে আজি স্কুলৰ ড্ৰেছে পিন্ধি আহিছোঁ যদিও মই বৰ্তমান বেলেগ অনুষ্ঠানত জড়িত নমস্কাৰ মোৰ নাম শ্ৰী গৰিমা কলিতা আৰু মই এতিয়া বৰ্তমান ৰামানুজন একাডেমী শাওকুচি ছাত্ৰী হয় মই যোৱা বছৰ ইয়াৰ পৰা উত্তীৰ্ণ হৈছোঁ ডিষ্টিংচন পাই পিনে সঁচাকৈ মই বহুত বেছি মানে ধন্যবাদ দিব খুজিছোঁ কাৰণ যিখিনি মই এতিয়া আছোঁ একমাত্ৰ তাৰ শ্ৰেয় যায় মোৰ মা দেউতা পোনপ্ৰথমে তাৰপিছতে শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে আমি বৰ্তমান যিমানখিনি উত্তীৰ্ণ কৰিছোঁ তেওঁলোকে হৈছে প্ৰথম আমাৰ গুৰু এই শিক্ষাগুৰুসকলে আমাক ইয়াতে 12 বছৰ কাল অধ্যয়ন কৰাইছে বিভিন্ন ধৰণৰ অকল শিক্ষাৰ ক্ষেত্ৰত নহয় খেল ধেমালি নীতি নিয়ম আমাৰ ঘৰৰ যিকোনো সমস্যা হ'লে আমি শিক্ষাৰ ক্ষেত্ৰৰ লগত এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি উঠিছে সেইকাৰণে আমি সঁচাকৈ তেওঁলোকৰ চিৰ কৃতজ্ঞ আৰু আমি যিমানখিনি আগলৈকে উন্নত কৰিম তেওঁলোকে একমাত্ৰ শ্ৰেয় যাব সেইখিনিয়ে ক'ব খুজিছোঁ।